আৰু গুৰুত্বপূৰ্ণ বৈঠক নিৰ্বাচিত সাংসদসকল মিলিত হৈ আজি মোদীক নেতা নিৰ্বাচন কৰিব নীতিশ কুমাৰ চন্দ্ৰবাবু নাইডুৰ লগতে উপস্থিত থাকিব এনডিএৰ সকলো জ্যেষ্ঠ নেতা সমৰ্থন আগবঢ়োৱা সাংসদৰ তালিকাৰে ৰাষ্ট্ৰপতিক জনাব চৰকাৰ গঠনৰ দাবী তিনিচুকীয়াৰ কাকপথাৰত ছাত্ৰক নিৰ্মম প্ৰহাৰ বিদ্যালয়ৰ চকীদাৰৰ জ্যোতিময় উচ্চ মাধ্যমিক বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী উমেশ বৰাৰ বিৰুদ্ধে দশম শ্ৰেণীৰ ছাত্ৰক মাৰপিটৰ অভিযোগ বিদ্যালয়ত সহপাঠীৰ কাজিয়া এৰাবলৈ যাওঁতেই ছাত্ৰজনক প্ৰহাৰ চকীদাৰৰ ন্যায় বিচাৰি কাকপথাৰ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী ছাত্ৰজনৰ পিতৃ মাতৃ শিলচৰত পুনৰ বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কাছাৰ আৰক্ষীৰ অসম মিজোৰাম সীমান্তৱৰ্তী ঢলাইখালত আৰক্ষীৰ অভিযানত জব্দ 8.5 কোটি টকাৰ হেৰইন প্ৰায় 1 কেজি 700 গ্ৰাম ওজনৰ হেৰইনসহ আব্দুল লস্কৰ নামৰ ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ মহানগৰীত খালিস্তানী উগ্ৰপন্থীৰ নেটৱৰ্ক পঞ্জাৱৰ খালিস্তানী উগ্ৰপন্থীৰ সমৰ্থন গুৱাহাটী মহানগৰীৰ দেৱাল লিখন অচিনাক্ত লোকৰ মহানগৰীৰ পোষ্ট অফিচ পইণ্টত সংঘটিত হয় এই ঘটনা খালিস্তানৰ সমৰ্থনত লিখা দেৱাল লিখন দেখাৰ পাছতে তাৎক্ষণিকভাৱে মচি দিয়ে আৰক্ষীয়ে নৱেম্বৰ মাহত ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন পঞ্চায়ত আৰু উন্নয়ন খণ্ড দুটা বিধানসভা সমষ্টিত নাথাকিব বুলি কেবিনেটত সিদ্ধান্ত অৰুণোদয় আঁচনি প্ৰসাৰ ঘটোৱাৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ 15 লাখক দিয়া হ'ব ৰেচন কাৰ্ড টি20 বিশ্বকাপ বৃহৎ অঘটন ভাৰতীয় মূলৰ খেলুৱৈ সমৃদ্ধ আমেৰিকাৰ হাতত পৰাস্ত পাকিস্তান ডালাছত অনুষ্ঠিত উত্তেজনাপূৰ্ণভাৱে ড্ৰ হোৱা খেলখনত ছুপাৰ অভাৰৰ জৰিয়তে নিৰ্ণয় হ'ল ফলাফল ভাৰতীয় মূলৰ মনাংক পেটেল মেন অৱ দ্য মেচ দিল্লীত নতুন চৰকাৰ গঠনত ব্যাপক কুচকাৱাজ দেওবাৰৰ বাবে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰূপে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে আজি ৰাষ্ট্ৰপতিক নৱনিৰ্বাচিত সাংসদৰ তালিকা দাখিল কৰিব নিৰ্বাচন আয়োগে নতুন দপ্তৰ বিতৰণক লৈ মোদী আৰু জে পি নাড্ডাৰ আলোচনা NDAৰ সহযোগী দলৰ সৈতে সঘন যোগাযোগ নতুন চৰকাৰত গুৰুত্বপূৰ্ণ দপ্তৰ বিচাৰিছে NDAৰ দুই সহযোগী দল TDP আৰু JDUয়ে বিত্ত কৃষি আৰু ৰেল দপ্তৰ বিচাৰিছে নীতিশ কুমাৰৰ JDUয়ে লোকসভাৰ অধ্যক্ষ পদকে ধৰি প্ৰতিৰক্ষাৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ লাগে চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশম পাৰ্টী এমাহৰ ভিতৰত হ'ব মন্ত্ৰীসভাৰ ৰদ বদল 15 আগষ্টৰ ভিতৰত হ'ব ৰদ বদল পৰিমাণ শুক্লবৈদ্যৰ জয়ৰ পিছত মন্ত্ৰীসভাত খালী এটা মন্ত্ৰী পদ বিভাগসমূহৰ ক্ষেত্ৰতো হ'ব ৰদ বদল সাল সলনি হ'ব বহু মন্ত্ৰীৰ দপ্তৰ গৌৰৱ গগৈ জয়ী হোৱাটো বেয়া পোৱা নাই মুখ্যমন্ত্ৰীয়ে যোৰহাটত পূৰ্বেও বিজেপিৰ ফলাফল বেয়া হৈছিল বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰকিবুল হুছেইন জয়ী হোৱাটোহে সমাজৰ বাবে অশনি সংকেত বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ